অসীমত যাৰ হেৰাল সীমা। আবেলিবোৰৰ লগে লগে উশাহবোৰো ঘন হ'ব ধৰে। বতাহজাকো সেমেকি বলে সঘনে। বাৰে বাৰে বানে জুৰুলা কৰা কপিলীৰ পাৰতে মোৰ আইৰ বসতি। কেঁচা মাটিৰ গোন্ধ, বৰষুণৰ সৈতে অভিমান, বতাহৰ সৈতে ভাল পোৱা আৰু কত যে কি। খেৰৰ চালিৰে আকাশৰ তৰাবোৰৰ সৈতে প্ৰায়ে লুকা ভাকু খেলো। কেতিয়াবা যদি মই জিকো, কেতিয়াবা সেই তৰাবোৰ আৰু সেইদিনাই হয় আইৰ ভঙা জুপুৰিত উত্তেজিত ধুমুহাৰ ধূসৰ বৰষুণ। এৰা, মই কিমান কম আৰু আপুনি কিমান শুনিব। দিনবোৰ এনেকৈ পাৰ হয় বানৰ কবলত। ৰাতিবোৰো প্ৰায় গভীৰ হৈ আহে। চাৰিওফালে নিশব্দ নিতাল। হয়তো সমস্ত পৃথিৱী এতিয়া টোপনিত মাতা, কিন্তু সাৰে আছে আই, সাৰে আছো মই। দূৰৈৰ পৰা এটি পোহৰ নিগৰি আহিছে। ক্ৰমান্বয়ে মোৰ দুচকুত তীৰ বিৰাই আছেহি। সম্ভৱ নগেন কোকাইদেউৰ ঘাটত নাও বন্ধা দৃশ্য সেয়া। এখোজ দুখোজকৈ মই গৈ আছো, জ্বলো নজ্বলোকৈ জ্বলি উঠা পোহৰটোৰ ফালে। নাই, মোৰ দৃষ্টি ভুল। এয়া নগেন কোকাইদেউ নহয়, এখন অচিনাকি মুখ। হাতত এটা লেম্প, তাৰো পোহৰ নুমাও নুনুমাও। মোৰ প্ৰশ্নৰ অন্তত্বে উত্তৰ দিছিল সুদূৰ সমুদ্ৰৰ বুকু ফালি অহা এজন পথ ভুল যোৱা শোকাটোৰ বাটৰুৱা। তেওঁ কৈ গ'ল আৰু মই নীৰৱে শুনি গলো, অসীমত যাৰ হেৰাল সীমা। সমস্ত পৃথিৱী নিদ্ৰাত কপিলীও তেতিয়া শান্ত। আৰু মই গতি কৰিছো তেওঁৰ জীৱনৰ বাটে বাটে, অসীমত যাৰ হেৰাল সীমা।